মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি এই ভিডিঅ'টোত তোমালোকক অংক কিছুমান কৰাই দিম ইয়াৰ এই চেপ্তাৰটোৰ ঠিক আছে আৰু লগতে ইয়াতে ইম্পালচিভ ফ'ৰ্চ মানে ঘাট বল আৰু লগতে নিউটনৰ গতি বিষয়ক তৃতীয় সূত্ৰটো তোমালোকক দিয়া হ'ব ঠিক আছে এতিয়া আমাৰ প্ৰথম সূত্ৰ তোমাৰ যিটো অংক দিয়া আছে সেইটো তোমালোকে চাই লোৱা আমাক কি কৈছে এটা গুলি দিয়াই আছে ঠিক আছে এটা বুলেট দিয়াই আছে সেই বুলেটটো আমাক কৈছে কি নাইণ্টি মিটাৰ পাৰ ছেকেণ্ড বেগেৰে আহিছে তাৰমানে তাৰ প্ৰাৰম্ভিক যিটো বেগ আছে ইউ তাত ইউৰে বুজাই নাইণ্টি মিটাৰ পাৰ ছেকেণ্ড বুলি কৈছে মানে গুলীটো নাইণ্টি মিটাৰ পাৰ ছেকেণ্ডত আহি আছে ঠিক আছে আৰু সেই গুলীটোৰ এটা মাছ আছে মানে ভৰ এটা আছে সেই ভৰটো জিৰ' পইণ্ট জিৰ' ফ'ৰ কেজি বুলি কৈছে হৈ গল এতিয়া গুলীটোতো কাঠৰ টুকুৰা এটাত লাগিছে বুলি কৈছে আৰু কাঠৰ টুকুৰাটোত লাগিলেতো কিছু দূৰ ই সোমাই যাব ঠিক আছে গুলীটো সোমাই যাই এটা সময়ত ৰখি দিব ৰখি দিলে ফাইনেল ভেলু যদি কি হৈ যাব ইয়াতে যিটোক আমি ভিডিঅ' বুজাওঁ সেইটো ইয়াতে কি হৈ যাব জিৰ' হৈ যাব মই লিখি দিছো আৰু লগতে কিমান দূৰ ই সোমাই গৈছে ত' ছিক্সটি চেণ্টিমিটাৰ সোমাই গৈছে বুলি কৈছে কাঠৰ টুকুৰাটোত ছিক্সটি চেণ্টিমিটাৰ সোমাই গৈছে হৈ গ'ল ত' সেইকাৰণে ইয়াতে এছৰ মান কিমান হ'ব ছিক্সটি চেণ্টিমিটাৰ ঠিক আছে দূৰত্বটো কিমানখিনি সোমাই গৈছে তো এতিয়া আমি অংকটো ইয়াতে কৰিম আমাক কি কৈছে আমাক এই যে কাঠ টুকুৰাই বুলেটটোৰ ওপৰত কিমান বল প্ৰয়োগ কৰিলে প্ৰতিৰোধী বল প্ৰয়োগ কৰিলে ঠিক আছে সেইটো আমাক সুধিছে তো যেতিয়া বুলেটটো যেতিয়া কাঠত লাগিব কাঠেওতো কিছু বাধা দিব না বল এটা দিব ৰাখিবৰ কাৰণে তাৰ কাৰণেতো কিছু দূৰ সোমাই যোৱাৰ পিছত সেই বস্তুটো ৰখি যায় ঠিক আছে এতিয়া আমি উলিয়াব লাগে আমাক মাছটো দিয়াই আছে ঠিক আছে আমাক যিটো প্ৰাৰম্ভিক গুলিটোৰ যিটো প্ৰাৰম্ভিক বেগ সেইটো দিয়াই আছে আৰু বাকীখিনি তোমালোকে ইয়াতে চোৱা কিমান দূৰ সোমাই গৈছে কাঠৰ টুকুৰাটোত সেইটো দিয়া হৈছে চেণ্টিমিটাৰত আমি মিটাৰত লৈ গ'লো ঠিক আছে আৰু যিটো গুলীটো যাই যায় এটা সময়ত গ'লে ফাইনেল হ'লে যদি জিৰ' মিটাৰ পৰা ছেকেণ্ড হ'ব এতিয়া আমি এটা সূত্ৰ আছে জানো আমি অলৰেডি ভি স্কুয়াৰ মাইনাছ ইউস্কুৱাৰ ইকুৱেল টু টু এ এছ এইটো সূত্ৰত আমি এ টু ইয়াৰ পৰা উলিয়াই ল'ম এ ইকুৱেল টু ভি স্কুয়াৰ মাইনাছ ইউ স্কুৱাৰ বাই টু এছ ঠিক আছে ভি ইউ ভিৰ মান বহুৱাই দিলোঁ জিৰ' আৰু ইউৰ মানটো বহুৱাই দিলোঁ আৰু টু ইন টু এছৰ মানটো আমি বহুৱাই দিলোঁ তো বহুৱাই দিলে এইখিনি কটা কুটা কৰিলে আমি এই এই মানে হ'ব তৰণ এক্সেলৰেশ্যন কিমান পাম যে মাইনাছ ছিক্স ছেভেন ফাইভ জিৰ' মিটাৰ পাৰ ছেকেণ্ড স্কুৱাৰ পাই যাম ইয়াতে ঠিক আছে তাৰপিছত এতিয়া তোমালোকে চোৱা যিহেতু আমি এটো উলিয়াই ল'লোঁ এতিয়া তোমালোকৰ নিউটনৰ গতি বিষয়ক দ্বিতীয় সূত্ৰমতে জানা এফ ইকুৱেল টু এম এ এমৰ মানটো আমি জানো অলৰেডি এৰ মানটো আমি জানো এইখিনি বহুৱাই দিলোঁ বহুৱাই দিলে আমি এইখিনি পাই যাম এতিয়া মাইনাছ চিনটোৱে কি বুজাইছে যিটো প্ৰতিৰোধী বল আছে সেই বলটোৱে তোমালোকৰ গুলীটটোৰ বিপৰীতফালে বলটো প্ৰয়োগ কৰিছে কাঠ টুকুৰাই ত' সেই কথাটো মাইনাছ চিনটোৱে বুজাইছে কাঠৰ টুকুৰাটোৱে বুলেটটোৰ ওপৰত প্ৰয়োগ কৰা গড় প্ৰতিৰোধী বল হ'ব ইমান নহয় ইয়াৰ ভেলুটো ইমান ন কিন্তু বলটোৰ ডাইৰেকশ্যনটো বুলেটটোৰ অপজিট ছাইডে হ'ব সেইটো কথা তোমালোকৰ ইয়াতে বুজাইছে তাৰপিছত নেক্সট এতিয়া আমি বলৰ ঘাট তাক ইম্পালচ বুলি কয় সেইটো পঢ়িম ঠিক আছে বলৰ ঘাট মানে হ'ব ইম্পালচ বুলি কয় এতিয়া ইম্পালচ ইকুৱেল টু বল ইন টু সময় বল মানে এফ সময় মানে টি আৰু মনত ৰাখিবা এই এফ ইন টু টি মানে বলৰ ঘাট হ'ল এফ ইনটো টি এফ ইনটু টিটো ভৰ বেগৰ পৰিৱৰ্তনৰ সমান হয় কেনেকৈ হয় মই আমি নিউটনৰ দ্বিতীয় সূত্ৰটোৰ পৰা আমি গম পাব পাৰোঁ তো আমি জানো এফ ইকুৱেল টু ডেল পি বাই ডেল টি ত' ডেল টি টো সেইফালে নিলোঁ তো এফ ইনটো ডেল টি হৈ গ'ল আৰু এইফালে থাকিল ডেল পি ডেল পি মানে হ'ব ভৰবেগৰ পৰিৱৰ্তন আৰু এফ ইনটু টি মানে অলপ আগতে পঢ়িলোঁ আমি বলৰ ঘাট তাৰমানে বলৰ ঘাটটোও ভৰবেগৰ পৰিৱৰ্তনৰ সমান হয় ঠিক আছে এতিয়া ইম্পালচৰ ইউনিট কি হ'ব তোমালোকে জানাই যে ফ'ৰ্ছৰ ইউনিট নিউটন আৰু টাইমৰ একক ছেকেণ্ড ত' নিউটন ছেকেণ্ড হ'ব ঠিক আছে তাৰপিছত নেক্সটটো তোমালোকে চোৱা ইম্পালচিভ ফ'ৰ্চ কি হয় তো এতিয়া মনত ৰাখিবা অতি কম সময়ত যদি এটা বৃহৎ বলে যদি ক্ৰিয়া কৰে তেতিয়াহ'লে তাকে আমি ইম্পালচিভ ফ'ৰ্চ বুলি কওঁ ঘাট বল বুলি কওঁ এইটো কি বস্তু মই তোমালোকক বুজাই দিছোঁ চোৱা তোমালোকে এটা ধৰি লোৱা যে এটা গজল আছে ঠিক আছে গজল এটা আছে সেই গজলটোত আমি কিহেৰে হাতুৰিৰে তোমালোকৰ কি হৈছোঁ কোবাইছোঁ সেই গজলটোত আমি সাঁতুৰিয়ে কোবাইছোঁ কোবোৱাৰ লগে লগে আমি প্ৰচণ্ড বল এটা ইয়াতে বৃহৎ বল এটা কি কৰিছোঁ প্ৰয়োগ কৰিছোঁ কিন্তু কিমান সময়ৰ কাৰণে অত্যন্ত কম সময়ৰ কাৰণে গজলটোৰ ওপ ওপৰত হাতুৰিটো অত্যন্ত কম সময়ৰ কাৰণে আমি কোবাওঁ ঠিক আছে কিন্তু আমি বলটো কি কৰিছোঁ বহুত প্ৰয়োগ কৰিছোঁ তো তেনেকুৱা বলক ঘাট বল বুলি কোৱা হয় ইম্পালচিভ ফ'ৰ্চ বুলি কোৱা হয় কম সময়ত বেছি বল প্ৰয়োগ কৰা ঠিক আছে এতিয়া মনত ৰাখিবা ঘাট বলৰ তোমালোকৰ সূত্ৰটো চোৱা ঘাট বল ইকুৱেল টু বলৰ ঘাট বাই টাইম এতিয়া বলৰ ঘাট মানে ভৰবেগৰ পৰিৱৰ্তন বাই টাইম তো ভৰবেগৰ পৰিৱৰ্তন মানে কি এম ভি মাইনাছ এম ইউ বাই টি তো এইখিনি আমি পাই গ'লোঁ আৰু ইয়াৰ একক কি হ'ব এই যিহেতু এইটোতো বল হয় তো বলৰ একক কি হয় নিউটন হয় ঠিক আছে তাৰপিছত এতিয়া তোমালোকে চোৱা উদাহৰণ উদাহৰণ মই দিলোঁৱে এটা বল যেতিয়া এখন দেৱালত আঘাত কৰি ওফৰি আহে মানে তুমি বল এটা তোমালোকৰ ৱালত মাৰি দিছা সেই বলটো খুন্দা খাই লগে লগে কি হয় ঘূৰি আহে বল মানে ৱালখনে বলটোৰ ওপৰত এটা পচণ্ড বল প্ৰয়োগ কৰিব সেইকাৰণেতো ঘূৰি আহে তো এতিয়া সেই ৱালখনে বলটোৰ ওপৰত যিটো প্ৰতিৰোধী বল প্ৰয়োগ কৰিলে ইয়াতে মানে সেই বলটো কিন্তু অত্যন্ত বেছি কিন্তু কম সময়ৰ কাৰণে প্ৰয়োগ কৰিছে ঠিক সেইদৰে ক্ৰিকেট বেলৰ বলৰ কথাটো মই তোমালোকক কৈয়ে দিলোঁ অলৰেডি ঠিক আছে তো এইকেইটা হ'ব ঘাট বলৰ উদাহৰণ ইম্পালচিভ ফ'ৰ্চৰ উদাহৰণ তাৰপিছত নেক্সট আৰু এটা অংক লৈছোঁ ঠিক আছে এতিয়া সেই অংকটো মই একেবাৰে বুজায়ো দিম আৰু তোমালোকে এইটো প্ৰশ্নটো চাই লোৱা আৰু তোমালোকক ইয়াতে কৰিও দিম এতিয়া তোমালোকে চোৱা এটা বল আছে ঠিক আছে সেই বলটোৰ মাছ কিমান বুলি কৈছে জিৰ' পইণ্ট ওৱান ফাইভ কেজি বুলি কৈছে এটা বল আছে সেই বলটো ব্ৰইলাৰ এজনে মাৰি দিলে বুলি ক'লে বলটো দি দিলে কিমান স্পীডত গৈছে বুলি কৈছে বলটো টুৱেল্ভ মিটাৰ পাৰ ছেকেণ্ডত ব্ৰইলাৰজনে মাৰি দিলে বেটছমেনৰ ফালে এতিয়া বেটছমেনটো ৰখি নাথাকে বেট পাত আনি কি কৰিব মাৰি দিব তো দিলে কি হৈ যাব এতিয়া তোমালোকে চোৱা সেই বে বেটছমেনজনে কি কৰিব সেই বেটেৰে বলটো কোবাই আকৌ যিটো ডাইৰেকশ্যনত বলটো গৈছিল সেই ডাইৰেকশ্যনটোতে আকৌ কি হ'ব বলটো ঘূৰি আহিব সমান স্পীডত ঘূৰি আহিব বুলি কৈছে তাৰমানে বলটো টুৱেল্ভ মিটাৰ পাৰ ছেকেণ্ডত বইলাৰে মাৰি দিলে আৰু বেটছমেনে কোবাওঁ কোমোৱাৰ পিছতো বলটো সেই লিনিয়াৰ মানে একদম ছেইম ডাইৰেকশ্যনত টুৱেলভ মিটাৰ পাৰ ছেকেণ্ডৰে বেট মানে বলাৰৰ ওচৰলৈ তোমালোকৰ বলটো ঘূৰি আহিব ঠিক আছে স্পীড ইয়াতে সমান থাকিব সেইকাৰণে আমি প্ৰথমতে কি গম পালোঁ ইয়াতে যিটো বল আছে বলটোৰ মাছটো গম পালোঁ বলটো ব'লাৰজনে কিমান স্পীডত দিছে টুৱেল্ভ মিটাৰ পাৰ ছেকেণ্ডত দিছে এইটো আমি পজিটিভ বুলি ধৰি ল'লোঁ ঠিক আছে আৰু তাৰপিছত বেটছমেনজনে বলটো কোবোৱাৰ পিছত যেতিয়া বলাৰৰ ফালে বলটো আহিব আহিলে তোমালোকৰ কি হৈ যাব সেইটো ডাইৰেকশ্যনত যিহেতু আৰম্ভণিৰ যিটো বলৰ ডাইৰেকশ্যন আছিল সেইটো উল্টা হৈ গ'ল সেইকাৰণে আমি ইয়াত মাইনাছ ধৰিছোঁ ঠিক আছে তোমালোকে ইয়াক বেলেগকৈও কৰি চাব পাৰা কোনো কথা নাই প্লাছ মাইনাছটো যিকোনো এটা প্লাছ হ'লে এটা মাইনাছ হৈয়ে যাব যিহেতু বিপৰীত ডাইৰেকশ্যনত আছে তো এতিয়া মনত ৰাখিবা ইম্পাছ মানে আমি জানো যে বলৰ ঘাট মানে জানো তাক আইৰে বুজায় ঠিক আছে বলৰ ঘাটটো কাৰ সমান হয় ডেলপিৰ সমান হয় ডেলপি মানে কি এম ভি মাইনাছ এম ইউ ত' এমটো আমি জানো কনষ্টেণ্ট আছে ইয়াত বলটোতো ব'লে হৈ আছে তো সেইকাৰণে ভি মাইনাছ ইউ ত' এমৰ মানটো বহুৱাই দিলোঁ ভিৰ মান কিমান জানো আমি মাইনাছ টুৱেলভ আৰু ইউৰ মান জানো আমি কিমান মাইনাছ টু চিনটো দিলোঁ আৰু ইউৰমান কিমান বাৰ ত' বহুৱাই দিলে আমি এইখিনি পাম থ্ৰী পইণ্ট ছিক্স নিউটনকৈ আমি বলৰ ঘাট কিমান পাম বলৰ ঘাট পাম থ্ৰী পইণ্ট ছিক্স নিউটন ছেকেণ্ড পাই যাম ঠিক আছে এতিয়া আমাক মাইনাছ চিনটোৱে কি বুজাইছে মাইনাছ চিনটোৱে বুজাইছে এই যিটো বলৰ ঘাট আছে সেইটোৰ তোমালোকৰ ডাইৰেকশ্যনটো কি হ'ব যে বলটোৰ যিটো ম'চন আছিল প্ৰথমতে সেইটোৰ অপজিট ছাইডত তাৰমানে বলৰ ঘাটটো হৈছে ত' সেইটো বুজাব ঠিক আছে তাৰপিছত নেক্সট তোমালোকে চোৱা নিউটনৰ গতি বিষয়ক তৃতীয় সূত্ৰ প্ৰত্যেক ক্ৰিয়াৰে এক সমান আৰু বিপৰীতমুখী প্ৰতিক্ৰিয়া আছে ঠিক আছে ক্ৰিয়া মানে ক্ৰিয়া প্ৰতিক্ৰিয়া কিন্তু বল দেই ঠিক আছে ক্ৰিয়া মানে একশ্যন আৰু প্ৰতিক্ৰিয়া মানে ৰিয়েকশ্যন বুলি কওঁ সদায় দুটা বেলেগ বেলেগ বস্তুৰ ওপৰত ক্ৰিয়া কৰে যেনে ধৰি লৈছোঁ এ বিৰ ওপৰত দিয়া বলটো আৰু বি এৰ ওপৰত দিয়া বলটো সমান হয় কিন্তু সিহঁতৰ চিনকেইটা কি হৈ যায় অপ'জিট ডাইৰেকশ্যন হয় যেনে ধৰি লৈছোঁ